আজিৰ পৰা আনুষ্ঠানিকভাৱে অনুসন্ধান আৰম্ভ কৰিছে CBIয়ে ডিব্ৰুগড় আৰু গুৱাহাটীত সমান্তৰালভাৱে অনুসন্ধান চলিছে CBIৰ সুমি বিশালৰ গোচৰ সহ মুঠ 42টা গোচৰ তদন্ত কৰিব CBIয়ে আৰু আজি গুৱাহাটীত CBIৰ কাৰ্যালয়লৈ তলব কৰা হৈছে ট্ৰেডিং কেলেংকাৰী বলি হোৱা একাংশ ভুক্তভোগীক ইন্ডিভিজুৱেলি হেৰি তিনি চাৰিজনক মাতিছে যোনে ইণ্ডিভিজুৱেলি এফ আই আৰ দিছে কিন্তু মই ইণ্ডিভিজুৱেলি দিয়া নাছিলোঁ একেলগে দিছিলোঁ কিন্তু মই আৰু মই খবৰ ল'ব নাই নাই বহুতে দিছে এতিয়া মই প্ৰথমে দিছিলোঁ প্ৰথম এফ আই আৰ খনত কিন্তু আমি মানে একেলগে চাইন কৰি দিছিলোঁ আপোনালোক ভুক্তভোগী ভুক্তভোগী আমি কিমান টকা ল'লে আপোনাৰ আছে অলপ আৰু বেছি নাই অলপ আছে আৰু বেছি নাই লিগেলি নাই মোক মাতা নাই মই এনে খবৰ ল'ব আহিছোঁ এতিয়া গম পোৱা নাই তিনি চাৰিজনক মাতা বুলি গম পাইছোঁ কিন্তু মই গম পোৱা নাই দিছিলে কেছটো পইচাখিনি ঘূৰাই দিয়ে বিশেষকৈ মূলধনখিনি ঘূৰাই দিলে যথেষ্ট মোৰ আছে বেছি নাই অলপ আছে তথাপি কষ্টৰ পইচা সেইখিনিয়ে বহুত আৰু আপোনালোকৰ লগৰবিলাকৰ কিমান কিমান গ'ল বুলি গম পায় এতিয়া ডিটেইলছটো কাৰো এনেকৈ কয় বহুতে 15 লাখ 20 লাখ 2 লাখ এনেকুৱা আৰু কমতি নাই আৰু ডিব্ৰুগড় আৰু গুৱাহাটীত সমান্তৰালভাৱে অনুসন্ধান চলিছে CBIৰ সুমি বিশালৰ গোচৰ সহ মুঠ 42টা গোচৰ তদন্ত কৰিব CBIয়ে আৰু আজি গুৱাহাটীত CBIৰ কাৰ্যালয়লৈ তলব কৰা হয় ট্ৰেডিং কেলেংকাৰী বলি হোৱা একাংশ ভুক্তভোগীক আৰু ইফালে বৰ্তমানেও পলাতক মূল অভিযুক্ত দীপাংকৰ বৰ্মন ডিব্ৰুগড়লৈ ৰাওনা হৈছে CBIৰ আন এটা দল আৰু এই দলটোৱে কাৰাগাৰৰ ভিতৰতে বিশাল ফুকন সুমি বৰা আৰু তাৰ্কিক বৰাক জেৰা চলাব বৰ্তমান CBIয়ে ডিব্ৰুগড় সদৰ থানাত থকা পঞ্জীভূত দুটাকৈ গোচৰ ইতিমধ্যে নিজৰ হাতত লৈছে তদন্তৰ প্ৰক্ৰিয়া গোটেই নথি পত্ৰ ইতিমধ্যে চমজি লৈছে আৰু CBIৰ দলটো ইতিমধ্যে যি নথি পত্ৰ আছিলে প্ৰাৰম্ভিক যি গোচৰ হস্তান্তৰ প্ৰক্ৰিয়া আছিলে সেই প্ৰক্ৰিয়া সম্পন্ন কৰিছে সম্পন্ন কৰাৰ পাছত CBIৰ দলটো বৰ্তমান আদালতলৈ গৈছে আদালতৰ পৰা যিহেতু অনুমতি ল'ব লাগিব অনুমতি লোৱাৰ পাছত আৰু তেওঁলোকে পুনৰ থানালৈ ঘূৰি আহিছে আৰু ঘূৰি অহাৰ পাছত তেওঁলোকে যিহেতু ইয়াত সদৰ থানা চৌহদতো বহুত যান বাহন আছে বহু নথিপত্ৰ আছে এই নথিপত্ৰসমূহ প্ৰথমতে জব্দ কৰিব লাগিব তেওঁলোকে জিম্মাত ল'ব লাগিব আৰু কেছ ডায়েৰী বৰ্তমানলৈকে ডিব্ৰুগড় আৰক্ষীয়ে CIDয়ে যি SIT গঠন কৰিছিল SIT যিমান পৰ্যায়লৈকে তদন্ত কৰিলে তাৰ পৰৱৰ্তী পৰ্যায়ৰ তদন্তৰ বাবে যি কেছ ডায়েৰী আছে কেছ ডায়েৰী প্ৰথমতে তেওঁলোকে নিজৰ জিম্মাত লৈছে গোচৰ হস্তান্তৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে ডিব্ৰুগড় আৰক্ষীয়ে দুয়োটা গোচৰ ইতিমধ্যে হস্তান্তৰ কৰিছে সুমি তাৰ্কিক আৰু বিশালক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত প্ৰথমতে জেৰা কৰিব ইয়াৰ পাছত তেওঁলোকে হয়তো জিম্মাত বিচাৰি আবেদন দাখিল কৰিব যদি আদালতে জিম্মাত দিয়ে তেতিয়া তেওঁলোকে CBIৰ দলটোৱে জিম্মাত ল'ব জিম্মাত লোৱাৰ পাছত তেওঁলোকে পোনে পোনে গুৱাহাটী লৈ যাব গুৱাহাটী CBIৰ আদালতত পুনৰ তেওঁলোকক হাজিৰ কৰোৱাব হাজিৰ কৰোৱাৰ পাছতহে আৰু CBIয়ে তেওঁলোকক গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ৰাখি জেৰা কৰে নে বা অন্য কোনোবা থানাত ৰাখি জেৰা কৰে পৰৱৰ্তী সময়ত পোহৰলৈ আহিব আৰু দ্বিতীয়টো গোচৰ ৰঞ্জিত কাকতিৰ যিটো ট্ৰেডিং এফেক্টছৰ গোচৰ আছিলে সেই গোচৰটো সন্দৰ্ভটো CBIয়ে ৰঞ্জিত কাকতিক কেন্দ্ৰীয় কাৰাগাৰত জেৰা কৰিব আৰু জেৰা কৰাৰ পাছতহে পোহৰলৈ আহিব বৰ্তমান সদৰ থানাত যি সদৰ থানা সেই সদৰ থানাত আছে CBIৰ দলটো আৰু তেওঁলোকে যি গোচৰৰ প্ৰক্ৰিয়া হস্তান্তৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে CBIৰ দলটো কেইমুহূৰ্তমান আগতে তেওঁলোকে আদালতলৈ গৈছিল আদালততো কিছু নথিপত্ৰ যি কেছ ডায়েৰী আছে সেই কেছ ডায়েৰী তেওঁলোকে আদালতৰ পৰা চমজি ল'ব আৰু চমজি লৈছে চমজি লোৱাৰ পাছত পৰৱৰ্তী সময়তহে পোহৰলৈ আহিব যে কেনেদৰে এই সমগ্ৰ যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটো তদন্ত প্ৰক্ৰিয়া কেনেদৰে তেওঁলোকে আগবঢ়াই নিব আৰু সেই তদন্ত প্ৰক্ৰিয়াটো কেনেদৰে আগবাঢ়িব আৰু এই মুহূৰ্তত আমি যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে প্ৰথমতে যি এজাহাৰকাৰী আছে এজাহাৰকাৰীক প্ৰথমতে এজাহাৰকাৰীক তেওঁলোকে প্ৰথমতে সাক্ষ্য গ্ৰহণ কৰিব দুয়োটা গোচৰ আৰু এজাহাৰকাৰীক সাক্ষ্য গ্ৰহণ কৰাৰ পিছত এতিয়ালৈকে যি SIT দলে ডিব্ৰুগড় আৰক্ষীয়ে যিসকলে সাক্ষীবাদী লৈছিল সেই সাক্ষীবাদীসকলক ক্ৰমান্বয়ে সোধপোছ কৰিব যিসকল লোক পোনপটীয়া বা আওপকীয়াকৈ এই গোচৰৰ সৈতে জড়িত আছিল সেই লোকসকলক সোধপোছ কৰিব CBIয়ে দুখন বাহনত 10 জনীয়া দল আহিছিল আৰু এই 10 জনীয়া দলে তদন্ত আৰম্ভ কৰিছে আৰু আদালতত তেওঁলোকে ইতিমধ্যে নথিপত্ৰ দাখিল কৰিছে জিম্মাত বিচাৰি 10খনকৈ বাহন সদৰ থানাৰ চৌহদত যি আছে বিলাসী বাহন সেই বিলাসী বাহনসমূহো জিম্মাত লোৱাৰ সম্ভাৱনা আছে স্বপ্নশ্ৰীয়ে দেখাব সুমি তাৰ্কিক বিশালৰ পৰা যিসমূহ যান বাহন জব্দ কৰিছিল সেয়া ডিব্ৰুগড় আৰক্ষীয়ে সেই যান বাহনসমূহো জিম্মাত লোৱাৰ সম্ভাৱনা আছে আৰু CBIসমূহ নথিপত্ৰ যান বাহন যিসমূহ নথিপত্ৰ
আর সিজ হয়েছিল পনেরোটাকি বেঙ্ক একাউন্ট সিজ করেছিল সেই সব জিম্মাত লৈছে। আর ইয়ার পাছতেই সিবিআই এজন এজনক পোনপটীয়া আওপকিয়াক ট্রেডিংয়ের জড়িত থাকা লোকসলক জেরা আরম্ভ করব আর পরবর্তী সময় পোহরলে আসব এই তালিকা কিমান দীঘলীয়া হয় আর কোন কোন জালত পড়ব কাক কাক সিবিআই জিম্মাত লব। কিন্তু সম্ভাবনা আছে সুমি তার্কিক আর বিশালক সিবিআই জিম্মাত লব আর গুয়াহাটি লৈ যাব এই মুহূর্ত। আর এবার যাবলে বিচারিছো গুয়াহাটির সিবিআইর কার্যালয়ের পোনপটীয়া সম্প্রচার আছে আমার জ্যেষ্ঠ সাংবাদিক ধর্মেন্দ্র কলিতা। ধর্মেন্দ্র, পোনে পোনে আছো আপনার ওসর, আর ইতিমধ্যে 42টাক ট্রেডিং কেলেঙ্কারি গোচর সিবিআইলে হস্তান্তর করা হয়েছে, আর যেহেতু আজি গুয়াহাটির কার্যালয়ে কেবাগী ভুক্তভোগীক মাতি অনা হয়েছিল, গতি এই সন্দর্ভত আপনার আর অধিক জানি বিচারিছো ধর্মেন্দ্র। হয় চাওক, প্রথম কথা হল যে ডিবিষ্টকৰ বিৰুদ্ধে যিসকল বিনিয়োগকাৰীয়ে ধন বিনিয়োগ কৰিছিল তেওঁৰ যিখন চক্ৰবেহু আছিলে দীপাংকৰ বৰ্মনৰ, আৰু সেই চক্ৰবেহুত বিভিন্ন ধৰণৰ বিনিয়োগকাৰী ইতিমধ্যে সোমাই পৰিছিল আৰু পৰৱৰ্তী সময়ত যিখন যি ধৰণৰ এফ আই আৰ দাখিল কৰিছে আৰু তাৰে ভিত্তিতে অসম আৰক্ষীয়ে চি বি আইলৈ সেই কেছ হস্তান্তৰ কৰিছিলে। আৰু সেইসকল বিনিয়োগকাৰীক আজি তলব কৰা হৈছিলে গুৱাহাটী মহানগৰী গড়চুকৰ যিটো চি বি আই কাৰ্যালয় আছে, মোৰ পিছফালে থকা এই চি বি আই কাৰ্যালয়টোতে তেওঁলোক আহিছিলে। প্ৰায় কেইবাজনো লোক ইতিমধ্যে এ চি বি আই কাৰ্যালয়ত আহি তেওঁলোকে থিয় হৈছিলে। এটা কথা ক'ব লাগিব, তেওঁলোকে মুখলজ্জাৰ বাবে তেওঁলোকে কোনো ধৰণৰ কেমেৰাৰ ওচৰত অহা নাই। যদি এটা কথা ক'ব লাগিব, প্ৰতিগৰাকী লোকে আচলতে বৃহৎ পৰিমাণৰ ধন তেওঁলোকে আচলতে এই ডিবিষ্টকৰ তেওঁলোকৰ যি ট্ৰেডিঙৰ যিসমূহ তেওঁলোকৰ যি চক্ৰবিহু আছিলে সেই চক্ৰবিহুৰ মাজত সোমাই পৰিছিলে, অৰ্থাৎ ধন বিনিয়োগ কৰিছিলে। আৰু পৰৱৰ্তী সময়ত সেই দীপাংকৰ বৰ্মন কিন্তু পলাতক আছে আৰু বৰ্তমানো আৰক্ষীয়ে তেওঁক ধৰিব পৰা নাই বা তেওঁ পলাই সাৰিবলৈ সক্ষম হৈ থকা বুলি ক'লেও ভুল নহ'ব। এটা কথা ক'ব লাগিব যে আজি সন্ধিয়াৰ ভাগত বা এটা কথা পোহৰলৈ আহিছে চি বি আইৰ অন্য এটা দল ডিব্ৰুগড়লৈ যাব আৰু চুমি বিকাশ আৰু তাৰ্কিক যি আছে সেই তেওঁলোককো ইতিমধ্যে সোধপোছ কৰিব আৰু হয়তো সন্ধিয়াৰ ভাগলৈ তেওঁলোকক জেৰা চলাব আৰু পৰৱৰ্তী সময়ত হয়তো গুৱাহাটী এই কাৰ্যালয়লৈকে হয়তো লৈ অহা হ'ব বুলি ইতিমধ্যে একাংশ লোকৰ পৰা আমি জানিব পাৰিছোঁ। আৰু এটা কথা ক'ব লাগিব, এই যে চি বি আই কাৰ্যালয়ত আছে তেওঁলোকৰ এজন যি এজন ভুক্তভোগীয়ে ডাঙৰ বিস্ফোৰণ কৰিছিল যে তেওঁ কেইবালাখত লক্ষাধিক টকা তেওঁ ইতিমধ্যে দীপাংকৰ বৰ্মনৰ যি ধৰণৰ ট্ৰেডিং যি কাৰ্যালয় আছিলে বা তেওঁ তাত বিনিয়োগ কৰিছিলে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে সেই ধন নাপায় বা দীপাংকৰ বৰ্মন পলাতক হোৱাৰ পিছতে তেওঁলোকে সেই আৰক্ষীক তেওঁলোকে জনাইছিলে। আৰু পৰৱৰ্তী সময়ত দীপাংকৰ বৰ্মন পলাতক আছিলে। আৰু এটা কথা ক'ব লাগিব যে যি ধৰণৰ দীপাংকৰ বৰ্মনেই হওক, চুমি বিশাল আৰু তাৰ্কিকেই হওক, এইসকল যিসকল আচলতে তেওঁলোকে যি ফাণ্ড পাতিছিলে এই ফাণ্ডত বহুতো লোক ইতিমধ্যে সেই জালত ভৰি দিছিলে আৰু পৰৱৰ্তী সময়ত তেওঁলোক দেউলীয়া হৈ পৰিছিলে আৰু এটা সময়ত তেওঁলোকে পলাই গৈছিলে যিসকলে ধন বিনিয়োগ কৰিছিলে, ক্ষমা কৰি যিসকলে এই চক্ৰবেহু অৰ্থাৎ দীপাংকৰ বিশাল আৰু তাৰ্কিক তেওঁলোকে ইতিমধ্যে পলাই সৰিবলৈ সক্ষম হৈছিলে, যদিও দীপাংকৰ বৰ্মন বৰ্তমানো পলাতক, চুমি বিকাশ তাৰ্কিক বৰ্তমান জেলত। আৰু এই যি চি বি আইৰ কাৰ্যালয় আছে, এই চি বি আইৰ কাৰ্যালয়ত আজি কেইবাজনো লোক ইতিমধ্যে ইয়ালৈ আহিছিলে আৰু তেওঁলোকে জানিবলৈ দিয়া মতে তেওঁলোকে কেমেৰাৰ সন্মুখত নহয় কেমেৰাৰ পিছফালে তেওঁলোকে জনাইছিলে যে তেওঁলোকক মাতিছিলে কিন্তু বৰ্তমানো কেইবাজনো লোক যিটোৰ ভিতৰত আছে কিন্তু কিয় আহিছিলে কি সুধিলে সেই কোৱাৰ পৰা যদিও বিৰত থাকিল কিন্তু কিমান ধন তেওঁলোকে বিনিয়োগ কৰিছে সেই কথা 8-10 লাখ টকা প্ৰতিজন লোকে ইতিমধ্যে বিনিয়োগ কৰাবলৈ জানিবলৈ দিছে। আৰু এটা কথা ক'বলগীয়া, আজি সন্ধিয়াৰ ভাগত হয়তো চুমি বিকাশ বা তাৰ্কিকক আৰক্ষীয়ে জেৰা চলাব, ইয়াৰে পৰা যিটো দল ৰাওনা হৈছে ইতিমধ্যে হয়তো ডিব্ৰুগড় তেওঁলোকে সোমাই গৈছে আৰু পৰৱৰ্তী সময়ত এই চুমিল বিশাল বা তাৰ্কিককো ইতিমধ্যে আৰক্ষীয়ে জেৰাৰ বাবে জেৰাৰ আওতালৈ আনিব।